নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম মহালয়াৰ আগত বা পিতৃপক্ষৰ সময়ছোৱাত যদি দেখা পায় এই স্বপ্ন, তেন্তে বুজিব আপোনাৰ ভাগ্য সলনি হ'বলৈ গৈ আছে। আপোনাৰ জীৱনত থকা সকলো বাধা, সকলো সমস্যা, সকলো দুখ কষ্ট দূৰ হৈ উঠিব। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, সপোনত আমি এনে কিছুমান বস্তু কেতিয়াবা কেতিয়াবা দেখা পাওঁ যিয়ে আমাৰ জীৱনত আহিব লগা কিছু ইংগিত বহন কৰে, আৰু ইয়াৰ ভিতৰতে আজি কথা পাতিম যদিহে মহালয়াৰ আগত বা পিতৃপক্ষ চলাকালীন যদি এনে স্বপ্ন দেখা পায়, তেন্তে ই আহিব লগা সময়ত আপোনাৰ বাবে কিহৰ সংকেত বা কিহৰ সংকেতক দেখায়। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। মনুসকল, এই পিতৃপক্ষ চলাকালীন যদিহে সপোনত আপুনি আপোনাৰ পূৰ্বজন বা পিতৃক দেখা পায়, তেন্তে ইয়াৰ অৰ্থ বুজক আৰু সতৰ্ক হৈ যাওক। আপোনাৰ পূৰ্বজনে আপোনাক কি ক'বলৈ বিচাৰিছে? বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, যদিহে এই পিতৃপক্ষ চলাকালীন সপোনত আপুনি আপোনাৰ পূৰ্বজনে বা পিতৃয়ে আপোনাৰ শিৰত হাত ফুৰাই দিয়া দেখা পাইছে, তেন্তে এই সপোনৰ অৰ্থ হ'ল আপোনাৰ পূৰ্বজন আপোনাৰ ওপৰত সন্তুষ্ট হৈছে আৰু তেওঁ আপোনাক আশীৰ্বাদ দিছে। ইয়াৰ লগতে এনে সপোনে ভৱিষ্যত আহিব লগা বাধা বা যিকোনো সমস্যা দূৰ হোৱাৰ সংকেত বহন কৰে। অৰ্থাৎ যদিহে আপুনি এনে স্বপ্ন দেখে, তেন্তে আহিব লগা সময়ত আপোনাৰ জীৱনৰ পৰা সকলো দুখ কষ্ট আৰু সমস্যা দূৰ হ'ব আৰু জীৱনলৈ সুশান্তি আৰু সমৃদ্ধিৰ আগমন ঘটিব। দুই নম্বৰতে, যদিহে এই পিতৃপক্ষ চলাকালীন আপুনি সপোনত আপোনাৰ পূৰ্বজনে বা আপোনাৰ পিতৃদেৱে আপোনাৰ ফালে চাই হাত দাঙি থকা দেখা পায়, তেন্তে বুজিব যে আপোনাৰ জীৱনৰ পৰা সকলো দুখ কষ্ট, সমস্যা, সংকট আদি কম কৰিবলৈ আপোনাৰ ফালে হাত দাঙি আপোনাক সহায় কৰিব বিচাৰিছে। তিনি নম্বৰতে, যদিহে সপোনত আপোনাৰ ঘৰৰ পূৰ্বজনক ঘৰৰ কোনো কোণত চুপচাপ থিয় হৈ ৰৈ থকা দেখা পায়, তেন্তে বুজিব যে আপোনাৰ পূৰ্বজনে আপোনাৰ পৰা কিবা পোৱাটো বিচাৰিছে। তেওঁ এইটো বিচাৰিছে যে আপুনি তেওঁৰ বাবে পূজা পাঠ কৰাটো, তেওঁৰ আত্মাৰ শান্তিৰ বাবে যি ধাৰ্মিক কাৰ্য সেই কাৰ্য কৰাটো। লগতে এনে সংকেতে এইটোও বুজায় যে আপোনাৰ জীৱনত হয়তো কোনো সমস্যাৰ আগমন হ'ব ধৰিছে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, তেন্তে তলত কমেণ্টত শুদ্ধমণি নিজৰ ইষ্ট দেৱতাৰ নাম লিখিব। আজিলৈ ইমানেই, ধন্যবাদ।